হেল্ল' মৰমৰ ছাত্ৰ ছাত্ৰীসকল যিসকলে এইচ এছ এল চি পাছ কৰিছা তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো বনাই আছোঁ স্কিপ নকৰাকৈ চাবা আৰু যিসকলে আমাৰ চেনেলটো মাই ইংলিছ ক্লাছৰুম চেনেলটো নতুনকৈ চাই আছা তেওঁলোকক অনুৰোধ কৰিছোঁ তোমালোকে ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু কাষৰ বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে আমাৰ পিছৰ ভিডিঅ'বিলাক তোমালোকৰ মোবাইলত সোনকালে যায় এইচ এছ এল চি পৰীক্ষা আৰু আছাম হাইমেডাছা পৰীক্ষা পাছ কৰাৰ পাছত তোমালোকৰ কিছুমানৰ ছাইন্স পঢ়িবলৈ মন যায় কিছুমানৰ আৰ্টছ কিছুমানৰ কমাৰ্চ কিন্তু নতুনকৈ ভকেচনেল ষ্ট্ৰীমৰ আজিকালি বৰ চাহিদা হৈছে আৰু ইয়াৰ উপৰিও কি কি ব্ৰাঞ্চত পৰিব পাৰি কি কি বিষয়ত পঢ়িব পাৰি ইয়াত বহুতবিলাক কথা লুকাই আছে আৰু আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলে অকল আৰ্টছ আৰু ছাইন্সৰ কথাটোহে ভালকৈ জানে দুই চাৰিজনে কমাৰ্চৰ কথাটো ভাবে বাকী যে আৰু আজিকালি নতুন নতুন বহুত ধৰণৰ অপৰচুনিটি ওলাইছে বহুত ধৰণৰ ব্ৰাঞ্চ ওলাইছে এই কথাটো বহুত গাৰ্ডেন আৰু ছাত্ৰ ছাত্ৰীসকলে নাজানে মই তাৰে এটা সন্ধান দিবৰ কাৰণে ভিডিঅ'টো বনাই আছোঁ তো আমি ভিডিঅ'টো আৰম্ভ কৰোঁ যে এজন ছাত্ৰ বা ছাত্ৰীয়ে এইচ এছ এল চি বা আছাম হাই মাদ্ৰাছা এক্সামিনেশ্যন পাছ কৰাৰ পাছত কোন ব্ৰাঞ্চত পৰিব সেই কথাটো বিবেচনা কৰাৰ বহুত প্ৰয়োজন আৰু এইটোক নিজৰ জীৱনৰ লক্ষ্য হিচাপে বাছি ল'ব লাগে আৰু সেইকাৰণে প্ৰথমৰ পৰাই যদি নিজৰ ঠিকমতে ষ্ট্ৰীমটো চিলেকশ্যন কৰা নহয় তেনেহ'লে শেষত গৈ বৰ গণ্ডগোল হৈ যায় এই ষ্ট্ৰীম চিলেকশ্যন কৰাৰ বা পঢ়াৰ যিটো ব্ৰাঞ্চ শাখা সেইটো চিলেকশ্যন কৰাৰ সময়ত আমাৰ কেইটামান কথা বহুত গুৰুত্ব দিব লাগে মই কৈছোঁ বিশেষকৈ ছটা বিষয়ৰ ওপৰত গুৰুত্ব দিব লাগে তাৰে এটা হৈছে যে ইণ্ডিভিজুৱেল ইণ্টাৰেষ্ট সেই ছাত্ৰজনৰ কোনটো ব্ৰাঞ্চত কোনটো বিষয়ত বেছিকৈ ইণ্টাৰেষ্ট আছে সেইটোত অলপ গুৰুত্ব দিব লাগে জব অপৰচুনিটি এই বিষয়টো বা ব্ৰাঞ্চত পঢ়াৰ পাছত তেওঁৰ ভৱিষ্যত কেনেকুৱা ধৰণৰ চাকৰি বাকৰি কৰাৰ লক্ষ্য আছে সেই কথাটোৰ ওপৰত নিৰ্ভৰ কৰিব তেওঁৰ এই ব্ৰাঞ্চ চিলেকশ্যন কৰাৰ তাৰপিছত যিটো ব্ৰাঞ্চ চিলেকশ্যন কৰা হ'ল সেই ব্ৰাঞ্চটোত পঢ়িবৰ কাৰণে কলেজ চিলেকশ্যন কলেজৰ ৰেংকিংটো কি লেভেলটো কি আজিকালি প্ৰত্যেক কলেজত ৰেংকিং হয় গতিকে কলেজখন যদি ভাল নহয় তেনেহ'লে সেই ছাবজেক্টটো পঢ়াৰ পাছত যদি পাৰ্ফৰ্মেঞ্চ ভাল নহয় তেনেহ'লে পাছলৈ গৈ তেওঁৰ লক্ষ্যত উপনীত হ'ব নোৱাৰিব সেইকাৰণে কলেজৰ ৰেংকিংটো আজিকালি ছাত্ৰ ছাত্ৰীসকলে গাৰ্জেনসকলে বহুত চাই নেটত ৰেংকিংবিলাক চাব পাৰি চাৰি নম্বৰ কথাটো হৈছে ফিজিবিলিটি ফিজিবিলিটি মানে মই কি বুজাব খুজিছোঁ যে সেই ছাত্ৰ বা ছাত্ৰীজনে যিটো ব্ৰাঞ্চ পঢ়িব খুজিছে সেই ব্ৰাঞ্চটো পঢ়াৰ কাৰণে যিটো কলেজ চিলেকশ্যন কৰিছে সেই ব্ৰাঞ্চত আৰু সেইখন কলেজত পঢ়াৰ সামৰ্থ তেওঁৰ আছেনে নাই আৰু এই সামৰ্থক বুজাবলৈ মই কেইটামান কথা বুজাইছোঁ তাৰ ভিতৰত হৈছে আৰ্থিক সামৰ্থ ফাইনেঞ্চিয়েল এবিলিটি এই ফাইনেঞ্চিয়েল এবিলিটি তেওঁৰ আছেনে নাই যদি প্ৰথমতে গৈ এডমিশ্যন লয় তাৰপিছত আৰু গাৰ্জেনে ফাইনেঞ্চিয়েলি ছাপৰ্ট দিব নোৱাৰে তেনেহ'লে সমস্যা হৈ যাব মাজৰ পৰা তেওঁৰ পঢ়াও নহ'ব আৰু ফাইনেঞ্চিয়েলি বহুত লুজাৰ হ'ব দ্বিতীয় কথাটো হৈছে যে ইণ্টালেকচুৱেল এবিলিটি তেওঁ কিবা কৰি পইচা দি এডমিশ্যন ল'লে সেই কোৰ্চটো তেওঁ পিক আপ কৰাৰ কাৰণে সেই কোৰ্চটোৰ লগত কপা পুইত কৰাৰ কাৰণে তেওঁৰ যিখিনি ইণ্টালেকচুৱেল লেভেলৰ দৰকাৰ সেইখিনি আছেনে নাই মনত খালী সাহস কৰিলেই নহ'ব তাৰ এফৰ্টটো লাগিব সেইখিনি তেওঁ দিব পাৰিবনে নাই সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব আৰু তাৰপিছত আছে এটা ফেমিলি কণ্ডিশ্যন তাৰ হোম এনভাইৰণমেণ্ট ফেমিলি কণ্ডিশ্যন এনেকুৱা কিছুমানৰ থাকে যে ষ্টুডেণ্টজন বহুত ব্ৰিলিয়েণ্ট তেওঁ পঢ়িব পাৰিব কিন্তু ঘৰৰ ওচৰত তেনেকুৱা কলেজ নাই ইউনিভাৰ্চিটি নাই ইনষ্টিটিউচন নাই গতিকে তেওঁ দূৰৰ কোনোবা এখন কলেজত ইনষ্টিটিউচনত পঢ়িব লগা হ'ল কিন্তু ঘৰত এনেকুৱা কণ্ডিশ্যন যে তেওঁ ঘৰখন চলাব পৰা তেনেকুৱা কোনো মানুহ নাই বৃদ্ধ দেউতা আছে তেওঁ বেমাৰ হৈ আছে তেওঁক এৰি থৈ তেওঁ দূৰলৈ যাব নোৱাৰে এনেকুৱা যদি ফেমিলি কণ্ডিশ্যন থাকে তেনেহ'লে সেই অৱস্থাত তেওঁ যদি পঢ়িবলৈ যায় আধাতে পঢ়াই এৰি থৈ আহিব লাগিব মই দেখিছোঁ বহুত ছাত্ৰ ছাত্ৰীয়ে ইম'চনেলি ডিচিশ্যন লৈ গাৰ্জেনে বাধ্য হৈ তেওঁৰ কথামতে ক'ৰবাত এডমিশ্যন দিব লগা হয় পাছলৈ তেওঁ ঘূৰি আহিব লগা হয় বহুত প্ৰাইভেট স্কুলত যায় তাৰপিছত ঘূৰি আহি ঘৰৰ ওচৰৰ স্কুলখনত পঢ়িব লগা হয় এই কণ্ডিশ্যনটো বহুতৰ ক্ষেত্ৰত হৈছে সাধাৰণতে ছাত্ৰ ছাত্ৰীসকলে কমনলি চাৰিটা ব্ৰাঞ্চত পঢ়িবলৈ যায় তাৰে ভিতৰত ছায়েন্স আৰ্টছ কমাৰ্চ আৰু ভকেচনেল কিছুমান ছাত্ৰ ছাত্ৰীৰ ছাইন্সৰ প্ৰতি কিছুমান ছাত্ৰ ছাত্ৰীৰ আৰ্টছৰ প্ৰতি কিছুমান ছাত্ৰ ছাত্ৰীৰ কমাৰ্চৰ প্ৰতি বেছি ইণ্টাৰেষ্ট থাকে এতিয়া ছায়েন্সৰ প্ৰতি যিসকল ছাত্ৰ ছাত্ৰীৰ বেছি ইণ্টাৰেষ্ট তেওঁলোকে কি কি ব্ৰাঞ্চ পঢ়িব পাৰে কি কি ছাবজেক্ট পঢ়িব পাৰে সাধাৰণতে কমন ছাবজেক্ট যি জেনেৰেল ছাবজেক্ট যিবিলাক সেইবিলাক সকলোৱে জানে মেথমেটিক্স ফিজিক্স কেমেষ্ট্ৰী বায়'লজি বা কম্পিউটাৰ চাইন্স ইকনমিক্স জিঅ'গ্ৰাফি এইবিলাক চাবজেক্ট লৈ এতিয়া ছায়েঞ্চ পঢ়িব পাৰে জেনেৰেল লাইনত তাৰ পাছতো ছাইন্স ষ্ট্ৰীমৰ প্ৰতি ইণ্টাৰেষ্ট থকা ছাত্ৰ ছাত্ৰীয়ে বেলেগ ষ্ট্ৰীমো পঢ়িব পাৰে বেলেগ ব্ৰাঞ্চতো পঢ়িব পাৰে ডিপ্ল'মাও পঢ়িব পাৰে পলিটেকনিক ইনষ্টিটিউট যিবিলাক আছে সেইবিলাকত ডিপ্ল'মা কৰিব পাৰে জুনিয়ৰ ইঞ্জিনিয়াৰ যাক কয় সাধাৰণতে আমাৰ কমন কথা যদি ছাইন্সৰ প্ৰতি ইণ্টাৰেষ্ট আছে ছাইন্স আৰু মেথমেটিক্স ছাবজেক্টছত যদি ভাল নম্বৰ পায় পাৰফৰ্মেন্স ভাল ডিপ্ল'মা ইন মেকানিকেল ইঞ্জিনিয়াৰিং ডিপ্ল'মা ইন চিভিল ইঞ্জিনিয়াৰিং ডিপ্ল'মা ইন ইলেক্ট্ৰিক ইঞ্জিনিয়াৰিং ডিপ্ল'মা ইন ইলেক্ট্ৰিক এণ্ড ইলেক্ট্ৰনিক ইঞ্জিনিয়াৰিং এইবিলাক ব্ৰাঞ্চত পঢ়িব পাৰে পলিটেকনিকত কিন্তু তাৰ বাবে তেওঁলোকে কি কৰিব লাগিব পলিটেকনিক ইনষ্টিটিউট যিবিলাক আছে খুব বেছি নাই ডিষ্ট্ৰিক ৱাইজ এটা দুটা আছে সেই পলিটেকনিক ইনষ্টিটিউটবিলাকত গৈ এনট্ৰেঞ্চ দিব লাগিব সময়মতে আৰু এই এনট্ৰেঞ্চবিলাক সাধাৰণতে পৰীক্ষাৰ আগতে হয় গতিকে তাৰ কাৰণে প্ৰস্তুতি ল'ব লাগিব অকল এইচ এছ এল চি প পাছ কৰাৰ কাৰণে নহয় পলিটেকনিকত চিলেকশ্যন পাব লাগিলে আগৰ পৰা তাত কেনেকুৱা ধৰণৰ টেষ্ট হয় এণ্ট্ৰেঞ্চ হয় সেই সম্পৰ্কে তথ্য সংগ্ৰহ কৰি সেই হিচাপে তেওঁ প্ৰস্তুত হ'ব লাগিব নিজকে প্ৰিপেয়াৰ কৰিব লাগিব প্ৰিপেয়াৰেশ্যন নোহোৱাকৈ কোনো কাম ছাকচেছ নহয় আৰ্টছৰ জেনেৰেল ক'ৰ্ছৰ বাহিৰেও বেলেগ বেলেগ চাবজেক্ট পঢ়িব পাৰি আজিকালি বহুত নতুন নতুন ধৰণৰ ছাবজেক্ট আৰু ব্ৰাঞ্চ ওলাইছে যেনেকুৱা চাৰ্টিফিকেট ক'ৰ্চ ইন স্প'কেন ইংলিছ এইটো এটা স্পেচিফিক ব্ৰাঞ্চ ইয়াত যদি এই ক'ৰ্চটো পঢ়ি অহা হয় তেনেহ'লে যিসকল ছাত যিসকল এস্পেৰেণ্টে ইংলিছ মিডিয়াম স্কুলত কাম কৰে তেওঁলোকৰ কাৰণে স্প'কেন ইংলিছৰ শ্বৰ্ট টাৰ্ম কোচিং হয় সেই কচিংবিলাকত কাম কৰিব পাৰে বা নিজে ইনষ্টিটিউচন খুলি ল'ব পাৰে এইবিলাক বহুতো জব অৰিয়েণ্টেড ক'ৰ্চ তাৰপিছত আৰু এটা আছে চাৰ্টিফিকেট ইন ফাংচনেল ইংলিছ এইটো সেই একেই কথা ফাংচনেল ইংলিছ মানে যিসকলে অলপ চলপ লেখা পঢ়া কৰিছে বাহিৰত কাম কৰে বিজনেছ কৰে তেওঁলোকে বিভিন্ন জেগাত বিভিন্ন ভাষা ভাষী মানুহৰ লগত উঠা বহা কৰিব লাগে তাত ইংৰাজীত কথা ক'ব লগা হয় তেওঁলোকৰ কাৰণে মিনিমাম যিখিনি ইংলিছ লাগে ফাংচনেল কাম চলাব পৰাকৈ এটা ফাংচনেল ইংলিছ তেওঁলোকে ট্ৰেইনিং দিব পাৰে গতিকে তেওঁ এই কোৰ্চটো শিকি আহি নিজেই জব ক্ৰিয়েট কৰিব পাৰে আৰু এটা কোৰ্চ আছে চাৰ্টিফিকেট ইন হিন্দী হিন্দী যিহেতু আমাৰ নেশ্যনেল লেংগুৱেজ সেইকাৰণে বিভিন্ন ক্ষেত্ৰতে হিন্দীটোৰ প্ৰয়োজন হয় আজিকালি বহুতো হিন্দীত পৰীক্ষা দিয়ে ছাত্ৰ ছাত্ৰীসকলে কিন্তু হিন্দীৰ যিটো স্পেচিয়েল ক'ৰ্চ আছে তাত যদি চাৰ্টিফিকেট লৈ আহিব পাৰে তেনেহ'লে তেওঁ হিন্দী শিকাবৰ কাৰণে বিভিন্ন ভাষা ভাষী মানুহৰ হিন্দী শিকাবৰ কাৰণে তেওঁ নিজে জব ক্ৰিয়েট কৰিব পাৰে যিবিলাক ছাত্ৰ ছাত্ৰী বিলিয়ান তেওঁলোকে যিকোনো ক্ষেত্ৰতে যিকোনো জবতে কম্পিটিশ্যন কৰিব পাৰে আৰু নিজৰ জেগা তৈয়াৰ কৰি ল'ব পাৰে কিন্তু যিসকল ছাত্ৰ ছাত্ৰী যাক আমি শ্ল' লাৰ্ণাৰ বুলি কওঁ যিসকলে পৰীক্ষাত কম নম্বৰ পায় পাৰ্ফৰ্মেঞ্চ ভাল কৰিব নোৱাৰে তেওঁলোকে জানে যে তেওঁলোকে তেনেকুৱা ধৰণৰ মেৰিট অৰিয়েণ্টেড যিবিলাক জব আছে ছিচুৱেশ্যন আছে সেইবিলাকত তেওঁলোকে কম্পিটিশ্যন কৰিব নোৱাৰে গতিকে তেওঁলোকে আগৰে পৰাই এম এ পাছ কৰিব লাগিব বি এ পাছ কৰিব লাগিব তেনেকুৱা লক্ষ্য নলয় যদি তেওঁ যিখিনি পঢ়িছে এইচ এছ এল চি পাছ কৰিছে তাৰপিছত তেওঁ কিবা এটা কৰি খাব পাৰে তেনেকুৱা ধৰণৰ জব অৰিয়েণ্টেড ব্ৰাঞ্চত পৰিব খোজে তেওঁলোকে ভকেচনেল ব্ৰাঞ্চটো বাছি ল'ব পাৰে আৰু তেওঁলোকে এইটো বাছি লোৱাটো বেছি উত্তম বুলি মই ভাবোঁ ফৰেন কাণ্ট্ৰিবিলাকতো মই বহুত শুনিছোঁ যিসকলে ফৰেনত থাকি আহিছে মোৰ বন্ধু বান্ধৱ মোৰ নিজৰ পৰিয়ালৰ মানুহো আছে শুনিছোঁ যে তেওঁলোকে যিবিলাক ইণ্টেলেকচুৱেলি অলপ ল' তেওঁলোক হায়াৰ এডুকেশ্যনৰ কাৰণে সিমান হাবাতুৰি নাখায় তেওঁলোকে যিখিনি এইট নাইন টেন পঢ়িছে তাৰপিছতে তেওঁলোকে জব কৰিবলৈ যি কাম কৰিব লাগে যি ব্ৰাঞ্চ পঢ়িব লাগে ট্ৰেইনিং কৰিব লাগে সেইটো কৰি তেওঁলোকে জবত লাগি গৈছে গতিকে এইটো মই প্ৰিফাৰ কৰোঁ আৰু ভকেচনেল ব্ৰাঞ্চত কি পঢ়িব পাৰে জেনেৰেল ক'ৰ্চ এটা আছে ভকেচনেল ষ্ট্ৰিমত কিছুমান হায়াৰ ছেকেণ্ডেৰীত অসম চৰকাৰে ইণ্ট্ৰডিউছ কৰিছে আৰু ডাইৰেক্টলি কৰিছে আৰু কিছুমান থাৰ্ড পাৰ্টিক দিয়া হৈছে আৰু সেই ভকেচনেল কোৰ্চবিলাকত পৰিব পাৰে তাত কি পৰিব পাৰে যেনেকুৱা কাৰ্পেণ্টাৰী মিউজিক ইলেক্ট্ৰিচিয়ান এইবিলাক কামৰ কাৰণে তেওঁ ক'ৰ্চ ল'ব পাৰে আৰু সেইবিলাক পাছ কৰাৰ পাছত তেওঁ নিজে জব ক্ৰিয়েট কৰিব পাৰে নিজে চলিব পাৰে চাৰ্টিফিকেট ইন ডিজেল মেকানিক ভ'কেচনেল ক'ৰ্চত এইবিলাক আছে আৰু জেনেৰেল ক'ৰ্চ যিবিলাক আছে এইবিলাকত আৰু বহুত আছে যেনেকুৱা ধৰণৰ ৰিটেইল ট্ৰেড আছে ইনফৰ্মেশ্যন টেকন'লজি হস্পিটেল মেনেজমেণ্ট আৰু বহুত ধৰণৰ কোৰ্চ আছে সেইবিলাক হায়াৰ ছেকেণ্ডাৰীবিলাকত সোমাই দিয়া আছে আৰু জেনেৰেল আৰ্টছ পঢ়ক বা ছায়েন্স পঢ়ক তাৰ তাৰ লগতে এই ছাবজেক্টবিলাকক ল'ব পাৰে তেওঁ তাৰ পাছতো মেডিকেল লাইনত এইচ এছ এল চি পাছ কৰাৰ পাছত মেডিকেল লাইনত কিছুমান ডিপ্ল'মা কোৰ্চ কৰিব পাৰে যিটো কৰাৰ পাছতেই তেওঁ নিজে জব ক্ৰিয়েট কৰিব পাৰিব ডিপ্ল'মা ইন ডেণ্টেল মেকানিক্স ডিপ্ল'মা ইন হাইজিনিষ্ট এইবিলাক কোৰ্চ কৰি আহিলে তেওঁ লগে লগে হস্পিটেলবিলাকত নাইবা লেবৰেটৰীবিলাকত ইজিলি কোনোবা এটা জব পাই যাব মিনিমাম চেলাৰী হ'লেও তেওঁ জীৱিকা নিৰ্বাহ কৰাৰ কাৰণে সেইটো তেওঁ চাফিচিয়েণ্ট হ'ব আৰু নিজেও কোনোবা এটা ইনষ্টিটিউচন খুলি সেইটো তেওঁ বিজনেছ সংস্থা খুলি তেওঁ উপাৰ্জনৰ পথ বাছি ল'ব পাৰে এইখিনি কথা মই এইচ এছ এল চি আৰু আছাম হাই মাদ্ৰাছা পৰীক্ষা পাছ কৰা ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে কৈছোঁ যে প্লাছ টু ষ্টেজত বা হায়াৰ ছেকেণ্ডেৰী লেভেলত তেওঁলোকে কি কি ক'ৰ্ছ পৰিলে কি কি অপৰচুনিটি আছে ইয়াৰ পিছৰ ভিডিঅ'টোত মই হায়াৰ ছেকেণ্ডেৰী পাছ কৰা প্লাছ টু পাছ কৰা ছাত্ৰ ছাত্ৰীসকলে কেনেকুৱা ধৰণৰ ব্ৰাঞ্চ ল'ব পাৰে আৰু এইটো এটা গুৰুত্বপূৰ্ণ কথা যে হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পাছতে তেওঁলোকৰ লক্ষ্য স্থিৰ কৰাটো কোন ব্ৰাঞ্চত পৰিব কোন ব্ৰাঞ্চত যাব সেইটো লক্ষ্য স্থিৰ কৰাটো তেওঁলোকৰ কাৰণে বহুত ইম্পৰ্টেণ্ট এইবিলাক কথা মই ইয়াৰ পিছৰ ভিডিঅ'টোত দি আছোঁ আশা কৰোঁ ছাত্ৰ ছাত্ৰীসকলে কণ্টিনিউৱাছলি চাই থাকিব আৰু মই এনেকৈ কেৰিয়াৰ গাইডেঞ্চৰ ওপৰত ছিৰিয়েলি ভিডিঅ' বনাম আজিলৈকে ইমানে ধন্যবাদ